Hoy, Aji, Agom Magang, Akasarjo, Professor Tabu Taidor, Smitit, Teon Jitu Protimoti, Unmason Kora Hol, Logote, Hamadi, Stombo, Unmason Kora Hol, Ajene, Kobulagal, Borotarondo Din, Kionu. না তেখেত এজন অসমৰ সুযোগ্য সন্তান অসমৰ মিচিং ভাষাৰ বুলিয়ে নহয় তেওঁ ইংৰাজীৰ প্ৰবক্তা আছিলে অধ্যাপক আছিলে কটন মহাবিদ্যালয়ত আৰু অসম চৰকাৰৰ অধীনত বহুত গুৰুত্বপূৰ্ণ পদবীৰ দায়িত্বত তেওঁ কাৰ্যনিৰ্বাহ কৰি মূল্যৱান সেৱা আগবঢ়াই গৈছে আজি স্মৃতি হওঁত আৰু প্ৰতিমূৰ্তি উন্মোচনৰ লগতে স্মৃতিচাৰণ সভা স্মৃতিচাৰণ সভাৰো আয়োজন কৰা হৈছে ইয়াত বিশিষ্ট ব্যক্তিসকলে তেওঁলোকৰ নিজৰ অনুভৱ অভিজ্ঞতা তেখেতক লগ পোৱা কি অনুভৱ কৰিছিল বা কি অভিজ্ঞতা হৈছিল তাৰ বিষয়ে ব্যক্ত কৰে আৰু বহুতে এনেদৰে ব্যক্ত কৰাৰ কাৰণে আমি বহুত কথা জানিবলৈ সুবিধা পালোঁ এতিয়া তেখেত এজন মহান পণ্ডিত এজন ব্যক্তিয়েই নহয় তেওঁ এটা নিজে এটা এক অনুষ্ঠান তেওঁ অসমীয়া ইংৰাজী লগতে মিচিং ভাষাৰ তেওঁ বিদগ্ধ পণ্ডিত আছিল তেওঁ অকল ভাষাবিদেই নাছিলে তেওঁ ধনী তত্ত্ববিদো আছিলে সাহিত্যিক আছিলে সংস্কৃতি জগতত তেখেতে সংগীতজ্ঞ আছিলে আৰু তেখেতে লেখক আছিলে কবি আছিলে গতিকে এনে এজন অসমৰ সুযোগ্য সন্তানক আমি সদায় স্মৰণীয় কৰি ৰাখিবৰ কাৰণে আজি যিটো পদক্ষেপ মিচিং অটনমাস কাউন্সিলৰ ফালৰ পৰা তেখেতৰ প্ৰতিমূৰ্তি স্থাপনৰ লগতে তেখেতৰ স্মৃতি হ'ল ইয়াত স্থাপন কৰাৰ কাৰণে নিশ্চয় আমি এম এছ চিক ধন্যবাদ জনাব লাগিব লগতে আমাৰ বিভিন্ন অসমৰ বা গোগামুখ অঞ্চলৰ বিভিন্ন জনগোষ্ঠীৰ লোকসকলে ইয়াত আহি সহযোগিতা কৰি অংশগ্ৰহণ কৰি তেখেতসকলৰ মনৰ কথা তাইচাৰৰ ওপৰত তেখেতসকলৰ মনৰ কথা অভিজ্ঞতা ব্যক্ত কৰিলে তাৰ পৰা বহুতো লোকে হয়তো বহুত উপকৃত হ'ব বুলি মই আশা কৰিছোঁ।